রাজ্যত প্রচণ্ড শিলাবৃষ্টি, ব্যাহত যাতায়াতৰ লগতে বিদ্যুৎ সেৱা। লাপটিঙত প্রচণ্ড শিলাবৃষ্টি, হঠাৎ অহা এজাক প্রচণ্ড ধুমুহা শিলাবৃষ্টির ফলত লামডিঙৰ বিভিন্ন অঞ্চলত গছ গছনি ভাগি পড়ে। তদুপরি ধুমুহার ফলত বিভিন্ন অঞ্চলৰ বহু বাসগৃহর বিস্তর ক্ষতি সাধন হয়। ধুমুহাত লামডিং নিউ কলোনীত বিদ্যুতৰ খুঁটা ভাঙি বিচ্ছিন্ন হৈ পৰে বিদ্যুতৰ সংযোগ। এখন দোকানৰ ওপৰত পৰা বিদ্যুতৰ খুঁটাই দোকানখনৰো ক্ষতি সাধন কৰে। তদুপৰি পথৰ ওপৰতে গছ বাগৰি পৰাত যাতায়াতো বিঘ্নিত হৈছে বহু অঞ্চলত। মানুহৰ ঘৰৰ ওপৰত গছ ভাঙি পৰাৰ বাবে বহু লোকৰ অনিষ্ট হোৱাৰ খবৰ আহি পৰিছে। ইয়াৰোপৰি শাক পাচলিৰ খেতিৰো বিনষ্ট হোৱাৰ পৰিলক্ষিত হৈছে। আনফালে এই শিল বৰষুণজাকত লামডিং ৰেলৱে স্কুলৰ সীমাৰ ভিতৰত থকা প্ৰকাণ্ড এডাল গছ ভাঙি পৰে। কচুপা বিদ্যুৎ পৰিবাহী তাঁৰৰ ওপৰত পৰাত লামডিঙৰ বহু অঞ্চলৰ বিদ্যুৎ সেৱা বন্ধ হৈ পৰিছে।